নমস্কাৰ আজি পাঠত আপোনালোকক সবকে স্বাগতম জনাইছো আজি আমি ম্যানেজিং এন্ড মেজারিং অফ সায়েন্স লার্নিং এর অন্তর্গত প্ল্যানিং এন্ড কারিকুলাম কভারেজ ইন সায়েন্স মানে বিজ্ঞানের পরিকল্পনা আর পাঠ্যক্রম সম্পূর্ণ করা বিষয় লৈ আলোচনা করিম বর্তমান সময়ত প্রাথমিক স্তরত বিজ্ঞান শিক্ষণ পদ্ধতিটো বিজ্ঞান শিক্ষার একটা গুরুত্বপূর্ণ দিক বিজ্ঞান শিক্ষক হিসাবে বিজ্ঞানের পাঠ পরিকল্পনা করা আর সংগঠন করা অতি আবশ্যকীয় ইয়ার ফলত শিক্ষক আর শিকারও উভয় শিক্ষণ পদ্ধতিট উৎসাহ পায় আর একেলগে সেই বিষয়বস্তু উপভোগ করে আমি প্রিভিয়াস নলেজৰ পৰা বিজ্ঞানৰ কিমান শিক্ষণ পদ্ধতিবিলাক আমি অৱগত আৰু সেই শিক্ষণ পদ্ধতিবিলাক আমি যেতিয়া এটা পাঠ্যৰ বিষয়সূচী বা বিষয়বস্তু আমি যেতিয়া শ্ৰেণীকোঠাত পঢ়াব যাম তেতিয়া সেই শিক্ষাৰ পদ্ধতিবিলাক আমাক বহুতো ধৰণে উপযোগী আৰু বহুতো ধৰণে আমি সেই শিক্ষণ পদ্ধতিবিলাক প্ৰয়োগ কৰি থাকোঁ এই পাঠত আমি সমগ্র পাঠ্যক্রমটো কেনেকে আমি ধুনিয়াকে সহজৰ পৰা কঠিন আৰু স্থূলৰ পৰা সূক্ষ্ম পদ্ধতি অথবা গুটৰ পৰা যদি আমি আংশিক পদ্ধতিৰে কেনেকে আমি বুজাব পাৰোঁ বিজ্ঞান বিষয়বস্তু সেই বিষয় লৈ আমি ইয়াতে আলোচনা কৰিম এই ভিডিঅটোৰ পৰা শিক্ষকসকলে নিজৰ নিজৰ পাঠ্যক্রম বিজ্ঞানের পাঠ্যক্রমটো কেনেদরে হিয়তে প্রেজেন্টেশন করিব পারিব কেনেকে ছাত্র ছাত্রীক বা সৰু সৰু লৰা ছোৱালীৰ আগত কেনেকে হিয়তে বুজাব পারিব তার প্রতি এটা অবগত এটা ধারণা এটা হব আমি ইয়াতে পাঠ্যক্রম পরিকল্পনা কি আর ইয়ার প্রয়োজনীয়তা সম্পর্কে আলোচনা করিম লগতে পরিকল্পনা আর পাঠ্যক্রম সম্পূর্ণরূপে অন্তর্ভুক্ত করা মানে বিজ্ঞানের কেনেকে পরিকল্পনা করিব লাগে বিজ্ঞানের পাঠ্যক্রমত আর বিজ্ঞানের পাঠ্যক্রম কেনেকে সময়ত আমি এটো সম্পূর্ণ করিব পাৰো তাক লৈ আমি ইয়াতে আলোচনা করিম লগতে প্রাথমিক স্তরত বিজ্ঞানের কিছুমান ধারণা সেই ধারণা সম্পর্কে আমি আলোচনা করিম লগতে বৈজ্ঞানিক পাঠ্যক্রম পরিকল্পনার লগত কিছুমান সমস্যা জড়িত হয়ে আছে সেই সমস্যাবিলাক আমি ইয়াতে চিন্তা চর্চা মানে ডিসকাস করিম প্রথমতে আহিছো পরিকল্পনা কি ধরি লওক আপনার হঠাৎ একটা টক দিব লগা হল 30 মিনিটৰ কাৰণে আপুনি তৎক্ষণাৎ নার্ভাস ফিল কৰিব পাৰে হেজিটেট ফিল কৰিব পাৰে আৰু যদি আপুনি ভাবিব পাৰে যে সেই টপিকটো সম্পৰ্কে আপুনি কিমানখিনি জানে আৰু সেই বিষয়বস্তুখিনি আপুনি কেনেকৈ অৰ্গেনাইজ কৰিব কেনেকৈ ছিষ্টেমেটিকেলি প্ৰেজেণ্ট কৰিব আনহাতে আপোনাক যদি আগৰ পৰাই এই টপিকটো সম্পৰ্কে যদি জনাই দিলেহেঁতেন তেতিয়াহ'লে আপুনি চাগে ইমান নাৰ্ভাছ ফিল নহ'লহেঁতেন বৰং আপুনি আগৰ পৰা এটা প্লেন কৰিব পাৰিলেহেঁতেন যে আপোনাৰ সেই বস্তুখিনি কেনেকৈ আপুনি প্ৰেজেণ্ট কৰিব অৰ্গেনাইজ কৰিব আপুনি বহুতো কনফিডেণ্ট ফিল কৰিব পাৰিলেহেঁতেন এজন হোম মেকাৰৰ পৰা আৰম্ভ কৰি এজন খেলুৱৈ কেনেকৈ নিজৰ নিজৰ কামবিলাক ইমান ধুনীয়াকৈ সুস্থভাৱে ছিষ্টেমেটিকেলি অৰ্গেনাইজ কৰিব পাৰে কেনেকৈ তাৰ বাবে সিহঁতে আগৰ পৰাই এটা প্লেন কৰি লয় সেই একেভাৱে এজন শিক্ষকো নিজৰ বিষয়বস্তুখিনি শ্ৰেণীকোঠাত কেনেকৈ শিকাৰুৰ আগত দাঙি ধৰিব পাৰিব কেনেকৈ শিকাৰুৰ মাজত সিহঁতৰ সৰ্বোত্তম শিকণ ফলাফলটো উলিয়াব পাৰিব সিহঁতৰ বুদ্ধিৰ বিকাশ ঘটাব পাৰিব তাক লৈ সেইটো কাৰণে তেখেতে পৰিকল্পনা কৰাটো অতিকৈ প্ৰয়োজনীয় শিক্ষণ পদ্ধতিটো ফলপ্ৰসূ কৰিবৰ বাবে পৰিকল্পনা অতি আৱশ্যকীয় বস্তু এই পৰিকল্পনা প্ৰধানত তিনিবিধৰ হ'ব পাৰে যেনেকৈ বছৰেকীয়া পৰিকল্পনা যাক ইংলিছত ইয়াৰ প্লেন বুলি কয় আৰু গাঁথনি পৰিকল্পনা আৰু পাঠ পৰিকল্পনা প্ৰথমতে আহিছোঁ বছৰেকীয়া পৰিকল্পনালৈ বছৰেকীয়া পৰিকল্পনা মানে ইংলিছত আমি ইয়াৰ প্লেন বুলি কওঁ এই শব্দটোৰ পৰাই আপোনালোকে গম পাই আছে যে
গোটেই বছৰৰ যোনটো পৰিকল্পনা, যোনটো পাঠ্যক্ৰমক আমি পৰিকল্পনা কৰোঁ পাঠ্যক্ৰম লৈ পেলাই, সেই পৰিকল্পনা হ'ল বছৰেকীয়া পৰিকল্পনা। বছৰেকীয়া পৰিকল্পনাত কি হয় যে গোটেই পাঠ্যক্ৰমটো কেইটামান ভাগত ভাগ কৰা হয় আৰু সেই ভাগ কেইটা পঢ়াবৰ কাৰণে কিমান সময় দৰকাৰ সেই সময়খিনি নিৰ্ধাৰণ কৰি দিয়া হয়। বিজ্ঞানৰ যিমান পৰ্যায় আছে বা যিমানকেইটা অধ্যায় আছে, সেই অধ্যায়কেইটা পঢ়াবলৈ কিমান পিৰিয়ডৰ প্ৰয়োজন, সিমানখিনি পিৰিয়ড উপলব্ধ হয়নে নহয়, সেই গোটেইখিনি বস্তু এজন শিক্ষকে বছৰৰ আৰম্ভণিতে পৰিকল্পনা কৰি লোৱাটো অতিকৈ আৱশ্যক। আৰু তেখেতে এইটো মন কৰিব লাগিব যেতিয়া পৰিকল্পনা কৰিব, সেই কিমানটা বন্ধ দিন আছে, সেই বন্ধ দিনকেইটাৰ প্ৰতিও লক্ষ্য ৰাখি তেখেতে এই বছৰেকীয়া পৰিকল্পনাটো কৰিব লাগিব। ইয়াৰ পিছত আহিছোঁ গাঁথনি পৰিকল্পনালৈ, মানে ইউনিট প্লেন। এইটো বছৰেকীয়া পৰিকল্পনাতকৈ আৰু অকণমান ডিটেইলছ, মানে আৰু ইয়াতে অকণমান ছিষ্টেমেটিক আমি পৰিকল্পনা কৰি থাকোঁ। ইয়াত সিখন ফলাফলৰ বিশ্লেষণ কৰা হয়, মানে এটা চেপ্টাৰ বা ইউনিট পঢ়োৱাৰ পিছত সেই ইউনিটটোৰ পৰা শিকাৰুসকলে কেনেকুৱা ধৰণৰ সিখন ফলাফল পাব, কেনেকুৱা ধৰণৰ সিহঁতৰ ব্যৱহাৰিক চাৰিত্ৰিক পৰিৱৰ্তন ঘটিব, সেই তাৰ ফলাফল লৈ আমি বিশ্লেষণ কৰোঁ। ইয়াতে গাঁথনি আৰু উপগাঁথনি পঢ়োৱাবলৈ বিভিন্ন শিক্ষণ পদ্ধতি, ক্ৰিয়াকলাপ আদি বিশ্লেষণ কৰা হয়। সেই একেটা বস্তু যে ইউনিটটো পঢ়াবলৈ সেই ইউনিটৰ বিভিন্ন ধৰণৰ বস্তু থাকে, চাব ইউনিট থাকে, সেই বিষয়বস্তু আৰু বিষয়বস্তু অন্তৰ্গত কিছুমান টপিকছ, সেই গোটেইবিলাক বস্তু পঢ়াবলৈ কি কি ধৰণৰ শিক্ষণ পদ্ধতি আমি অনুসৰণ কৰিব লাগিব আৰু কি কি ধৰণৰ ক্ৰিয়াকলাপ তাত আমি দিব লাগিব শিকাৰুক কৰিবলৈ, সেই গোটেইবিলাক বস্তু ইয়াতে পৰিকল্পনা কৰা হয়। ইয়াৰ পিছত পাঠ পৰিকল্পনা, মানে ইংলিছত আমি লেছন প্লেন বুলি কওঁ। লেছন প্লেন এটা নিৰ্দিষ্ট পিৰিয়ডৰ বাবে তৈয়াৰ কৰা হয়। যেনেকৈ এটা ক্লাছ পিৰিয়ড ইউজুৱেলি যেনেকুৱা 30 মিনিটৰ পৰা 40 মিনিট থাকে, আমি এটা লেছন প্লেন 30 মিনিটৰ পৰা 40 মিনিট হোৱাকৈ আমি বনাওঁ। নিৰ্দিষ্ট বিষয় শিকণৰ বাবে প্ৰয়োগ কৰা শিক্ষণ পদ্ধতি, কাৰ্যকলাপ, ছাত্ৰ ছাত্ৰীৰ শিক্ষণ ফলাফল নিৰ্ধাৰণৰ সঁজুলি, শিক্ষণ কৌশল আদি পুংখানুপুংখভাৱে এই লেছন প্লেনটোৰ অন্তৰ্গত কৰা হয়। এটা লেছন প্লেনত যেনেকৈ শিক্ষকজনে এটা ক্লাছত এটা পিৰিয়ডত কি বিষয়বস্তু ছাত্ৰ ছাত্ৰীৰ আগত দাঙি ধৰিব, কি শিক্ষাদান কৰিব, কেনেকৈ কৰিব আৰু শিকাৰুসকলে সেই শিক্ষাদানৰ পৰা কিমানখিনি আয়ত্ত জ্ঞান আহৰণ কৰিব পাৰিছে, সেই গোটেইবিলাক বস্তু আমি এই পাঠ পৰিকল্পনাত অন্তৰ্গত কৰোঁ। এই পাঠ পৰিকল্পনাত মূল্যাংকনৰ যোনবিলাক সঁজুলিবিলাক, সাধনীবিলাক, সেইবিলাকো তালিকাভুক্ত কৰা হয় যে শিকাৰুসকলক আমি কেনেকৈ মূল্যাংকন কৰিম, যে সিহঁতে বিষয়বস্তুটো কিমানখিনি আয়ত্ত কৰিছে বা কৰিব পাৰিছে নে নাই, এই গোটেই বস্তুবিলাক আমি ছিষ্টেমেটিকেলি এটাৰ পিছত এটা ক্ৰমত আমি তাত সজাই যাওঁ। ইয়াৰ পিছত আহিছোঁ পাঠ্যক্ৰম, যাক আমি ইংলিছত কাৰিকুলাম বুলি কওঁ। কাৰিকুলাম শব্দটো লেটিন ৱৰ্ড কিউৰিৰ পৰা আহিছে, যাৰ মানে হৈছে যুদ্ধ ৰণ। কিন্তু শিক্ষাত এই কাৰিকুলামৰ অৰ্থ আৰু বেছি, বহুত বেছি তাৎপৰ্যপূৰ্ণ। এই কাৰিকুলাম পাঠ্যক্ৰমটো শিকাৰু আৰু শিক্ষকৰ মাজত এটা সংযোগ সীমা, মানে সংযোগ স্থাপন কৰি দিয়ে। ই শিক্ষণ পদ্ধতিটোৰ বাহ্যিক এটা কাঠামো গঠন কৰি দিয়ে। পাঠ্যক্ৰমটোক আমি সাধাৰণতে তিনিটা আছপেক্টত, যেনেকুৱা তিনিটা ধাৰণা ল'ব পাৰি। প্ৰথমতে হ'ল সেইটো বিষয়বস্তু, তাৰপিছত সেইটো ফলাফল আৰু প্ৰণালী হিচাপেও আমি এইটো ধাৰণা কৰিব পাৰোঁ। এইটো বিষয়বস্তু কিয়? কাৰণ ই চিলেবাছৰ সমান্তৰাল। চিলেবাছ এটা যেনেকৈ এটাৰ পিছত এটা বিষয়বস্তুবিলাক সজোৱা থাকে ছিষ্টেমেটিকেলি, ঠিক তেনেকুৱাই ইয়াতেও বিষয়বস্তুবিলাক ছিষ্টেমেটিক অৰ্ডাৰত দিয়া থাকে। জ্ঞানৰ
বিষয় বস্তু জ্ঞানৰ ভাণ্ডাৰখিনি এজনৰ পৰা আন এজনলৈ আমি ইয়াতে ট্ৰান্সফাৰ কৰা হয় মানে পৰিচালনা কৰা হয় ইয়াক ফলাফল কিয় কোৱা হৈছে কাৰণ এটা লেছন শিকোৱাৰ পিছত বা এটা পাঠ্যক্ৰম দিয়াৰ পিছত তাৰ পৰা শিকাৰুৱে কেনেকুৱা ধৰণৰ জ্ঞান আহৰণ কৰিব পাৰিছে আৰু লগতে সিহঁতৰ শিকন ফলাফলটো কেনেকুৱা সেই গোটেইবিলাক বস্তু আমি এই পাঠ্যক্ৰমৰ অন্তৰ্ভুক্ত কৰা থাকে সেইকাৰণে ইয়াক কেতিয়াবা ফলাফল হিচাপেও ধৰিব পাৰি ইয়াক কেতিয়াবা প্ৰণালী হিচাপেও ক'ব পাৰি যে কিয়নো এই পাঠ্যক্ৰমৰ ভিতৰতে এজন শিক্ষকে কেনেকৈ কি পদ্ধতিৰে শিক্ষাদান কৰিব কেনেকুৱা ধৰণৰ মূল্যাংকন কৰিব মূল্যাংকনৰ বাবে কি কি সাধনীবিলাক প্ৰয়োগ কৰিব সেই গোটেইবিলাক বস্তু পাঠ্যক্ৰমত বৰ্ণনা কৰি দিয়া থাকে সেইকাৰণে পাঠ্যক্ৰমক কেতিয়াবা প্ৰণালী বা প্ৰক্ৰিয়া শিক্ষণ পদ্ধতিৰ প্ৰক্ৰিয়া হিচাপেও পৰিগণিত কৰা হয় দলৰ মতে এটা বিদ্যালয়ৰ পাঠ্যক্ৰম হ'ল নিয়মীয়া আৰু অনিয়মীয়া বিষয়বস্তু আৰু প্ৰক্ৰিয়া যাৰ দ্বাৰা শিকাৰুৱে জ্ঞান বুদ্ধিমত্তা লাভ কৰে কৌশল ক্ৰিয়াৰ বিকাশ সাধন ঘটে বিদ্যালয়ৰ মংগলৰ স্বাৰ্থত ব্যৱহাৰ উপলব্ধি আৰু মতামতৰ পৰিৱৰ্তন সাধন ঘটে এটা কথাত ক'ব গ'লে এটা পাঠ্যক্ৰম এটা বিদ্যালয়ৰ গোটেই শিক্ষা দৰ্শনটো প্ৰতিফলিত কৰে মানে বিদ্যালয়খন শিকাৰুৰ মাজত কেনেকুৱা ধৰণৰ শিকন ফলাফল আনিব বিচাৰিছে কেনেকুৱা ধৰণৰ সিহঁতৰ কগনিটিভ ডেভেলপমেণ্ট কৰিব বিচাৰিছে সেই গোটেই বস্তুবিলাক এটা পাঠ্যক্ৰম যদি আমি অনুসৰণ কৰোঁ তেতিয়াহ'লে তাৰ পৰাই আমি গম পাব পাৰোঁ যে বিদ্যালয়খনৰ কেনেকুৱা ধৰণৰ শিক্ষা দৰ্শন আছে ইয়াৰ পিছত আমি কিছুমান শব্দ যোনবিলাক পাঠ্যক্ৰমৰ লগত জড়িত হৈ আছে সেই শব্দবিলাক আলোচনা কৰিম যেনেকৈ প্ৰথমতে পাঠ্যক্ৰম আৰু পাঠ্যতালিকা পাঠ্যতালিকা মানে চিলেবাছ কেতিয়াবা এই দুটা শব্দই অদল বদল কৰি প্ৰয়োগ কৰিবলৈ দেখা যায় কিন্তু আচলতে সিহঁতৰ মাজত কিছুমান পাৰ্থক্য আছে কিন্তু সিহঁতৰ মাজত এটা আনটোৰ লগত সম্পৰ্কিত মানে পৰস্পৰৰ লগত সিহঁতৰ পৰস্পৰৰ মাজত সিহঁতৰ এটা সম্পৰ্ক এটা আছে পাঠ্যতালিকা মানে চিলেবাছ হ'ল নিৰ্দিষ্ট কোৰ্চৰ সীমাৰেখা বা সংক্ষিপ্ত সাৰ এটা পাৰ্টিকুলাৰ কোৰ্চৰ যোনবিলাক বিষয়বস্তু সেই বিষয়বস্তুবিলাক এটা চিলেবাছত অন্তৰ্ভুক্ত কৰা হয় শিক্ষা সামগ্ৰী মানে ষ্টাডি মেটেৰিয়েলছবিলাক তাৰ অন্তৰ্ভুক্ত তাত বৰ্ণনা দিয়া থাকে আৰু পাঠ্যক্ৰমত এটা কাৰ্যসূচী মানে এটা প্ৰগ্ৰামৰ গোটেইকেইটা কোৰ্ছ সেই প্ৰগ্ৰামটোৰ লগত জড়িত থকা গোটেইকেইটা কোৰ্ছৰ কোৰ্ছ তাত অন্তৰ্ভুক্ত থাকে যে কোৰ্ছটোত এটা প্ৰগ্ৰামৰ লগত কি কি কোৰ্ছ জড়িত হৈ আছে কি কি এক্টিভ মানে কি কি ক্ৰিয়াকলাপ তাত পাঠ্যক্ৰমত বৰ্ণনা দিয়া আছে পাঠ্যক্ৰম উদ্দেশ্য নিৰ্দেশ দিয়ে আৰু পাঠ্যতালিকা সেই উদ্দেশ্য অৰ্জন কৰিবলৈ পথ দেখুৱায় পাঠ্যক্ৰম যেনেকৈ এটা পূৰ্ব নিৰ্ধাৰিত উদ্দেশ্য শিক্ষাৰ উদ্দেশ্য পাব পোৱাৰ কাৰণে প্ৰাপ্তিৰ কাৰণে তাত কিছুমান বিষয়বস্তু আৰু প্ৰক্ৰিয়াবোৰ পাঠ্যক্ৰমত অন্তৰ্ভুক্ত থাকে আৰু পাঠ্যতালিকা হ'ল সেই উদ্দেশ্যবিলাক আমি কেনেকৈ পাব পাৰোঁ সেই নিৰ্দেশাৱলী পাঠ্যতালিকাত মানে চিলেবাছত অন্তৰ্গত থাকে পাঠ্যক্ৰম আৰু শিক্ষাদান ইংলিছত কাৰিকুলাম এণ্ড ইনষ্ট্ৰাকশ্যনছ শিক্ষাদান মানে ইনষ্ট্ৰাকশ্যনছ পাঠ্যক্ৰম হ'ল লক্ষ্য অৰ্জন কৰিবলৈ নিৰ্ধাৰিত লক্ষ্য বিষয়বস্তু আৰু সেই বিষয়বস্তু কেনেকৈ আমি ছাত্ৰ ছাত্ৰীৰ আগত দাঙি ধৰিম তাৰ প্ৰক্ৰিয়া শিক্ষাদান হ'ল পাঠদান প্ৰক্ৰিয়াৰ পুংখানুপুংখৰূপে পৰিকল্পনা কৰা আৰু কাৰ্যকৰী কৰা পাঠ্যক্ৰম মূলত সেই এটা উদ্দেশ্য ধৰি দিয়ে যে আমি শিকাৰুৰ মাজত কগনিটিভ ডেভেলপমেণ্ট কৰিব লাগিব আৰু শিক্ষাদান মানে ইনষ্ট্ৰাকশ্যনছ হ'ল সেই ডেভেলপমেণ্টটো সেই বিকাশ সাধনটো কেনেকৈ ঘটিব সিহঁতৰ আণ্ডাৰষ্টেণ্ডিং হ'ব কাৰণে সিহঁতৰ
প্রয়োগ ক্ষমতা বঢ়াবৰ কাৰণে কেনেকুৱা ধৰণৰ ক্ৰিয়াকলাপ সেই পাঠ্যক্ৰমৰ অন্তৰ্গত কৰিব লাগিব তাৰে সেইটো বস্তুকে আমি ইনষ্ট্ৰাকশ্যনছ বুলি কওঁ। পাঠ্যক্ৰম ৰাজ্যিক শিক্ষা বিভাগ আইন নীতি অৱলম্বন কৰি সামাজিক প্ৰেক্ষাপটত গঠন কৰা হয়। সামাজিক যোনটো চাহিদা বৰ্তমান সমাজৰ যি যি চাহিদা যি যি প্ৰয়োজন সেইবিলাক বিশ্লেষণ কৰি পেলাই আমি পাঠ্যক্ৰমটো গঠন কৰোঁ। পাঠ্যক্ৰমটো গঠন কৰাৰ ক্ষেত্ৰত এই সামাজিক কিছুমান সমস্যাবিলাক বহুত পৰিমাণে প্ৰভাৱিত কৰে আৰু শিক্ষাদানৰ ক্ষেত্ৰত নিজকে শিক্ষকে নিজৰ পেশাগত কৌশল পদ্ধতিৰ জৰিয়তে সেই উদ্দেশ্যটো সম্পাদন কৰিবলৈ চেষ্টা কৰে। মানে এজন দক্ষ শিক্ষকে কেনেকৈ নিজৰ কৌশল প্ৰয়োগ কৰি পেলাই পেশাগত কৌশল প্ৰয়োগ কৰি কেনেকৈ সেই উদ্দেশ্যটো মানে সাফল্য লাভ কৰিব বা অৰ্জন কৰিব সেইটো ইনষ্ট্ৰাকশ্যনৰ মাধ্যমেৰে দি কৰে। মানে সেই তেনেকৈ তেখেতে ইনষ্ট্ৰাকশ্যনছবিলাক বনাই লয় বা টিচিং ষ্ট্ৰেটেজিছবিলাক কৰি লয় পৰিকল্পনা কৰি লয় যাতে সিহঁতৰ শিকাৰুৰ মাজত সেই কগনিটিভ ডেভেলপমেণ্টটো প্ৰচুৰ পৰিমাণে হ'ব পাৰে। ইয়াৰ পিছত আহিছোঁ বিজ্ঞান শিক্ষাৰ লক্ষ্য। যিকোনো স্তৰত ক'ব গ'লে তিনিটা লক্ষ্যক আমি মূলতঃ গুৰুত্ব দিব লাগিব। প্ৰথমটো হৈছে অনুসন্ধান কৌশলৰ বিকাশ সাধন। মানে শিক্ষা বিজ্ঞান শিক্ষাৰ পিছত ছাত্ৰ ছাত্ৰীৰ মাজত এনেকুৱা ধৰণৰ উন্নতি বা বিকাশ ঘটাব লাগিব যাতে সিহঁতৰ অনুসন্ধান কৌশল তদন্তকাৰী মনোভাৱ যোনটো আছে সেইটো শক্তিশালী হয় বা সেইটো জন্মি উঠে। সেইটোৰ কাৰণে বিজ্ঞান শিক্ষাত কিছুমান ক্ৰিয়াকলাপ এনে অন্তৰ্ভুক্ত কৰিব লাগিব যাতে শিকাৰুসকলে সেই অনুসন্ধান বা উদ্ঘাটন পদ্ধতিৰে নতুন নতুন আৱিষ্কাৰ কৰিব পাৰে। ইয়াৰ পিছত ইতিবাচক মনোভাৱ পোষণ কৰা। কেতিয়াবা এনেকুৱা হ'ব পাৰে যে কিবা এটা পৰীক্ষা কৰিব যাওঁতে বা এক্সপেৰিমেণ্ট কৰিব যাওঁতে শিকাৰুসকলে অসফলতাৰ লগত সন্মুখীন হ'ব পাৰে কিন্তু সেই অসফলতাৰ লগত মানে তাত যাতে শিকাৰুৱে ভাঙি নাযায় বা সিহঁতি ডিপ্ৰাইভ নহয় সেইটো কাৰণে সিহঁতক ইতিবাচক মনোভাৱ জন্মাব লাগিব আৰু সেইটো কাৰণে শিক্ষকসকলে সিহঁতক বুজাব লাগিব যে অসফলতা সফলতাৰ প্ৰথম পদক্ষেপ আৰু ইয়াৰ বাবে শিক্ষকসকলে আগৰ চাইণ্টিষ্টৰ কিছুমান আৱিষ্কাৰৰ কথা সিহঁতি কেনেকৈ বস্তুবিলাক আৱিষ্কাৰ কৰিছে সিহঁতৰ সফলতা আৰু অসফলতাৰ কথা সিহঁতক জনাব লাগিব। জীৱবিজ্ঞান আৰু প্ৰকৃতি সংক্ৰান্তত বৈজ্ঞানিক জ্ঞান আহৰণ কৰা। বিজ্ঞান শিক্ষাৰ দ্বাৰা ছাত্ৰ ছাত্ৰীৰ মাজত জীৱবিজ্ঞান মানে প্ৰাণী জগত বা উদ্ভিদ জগতৰ বিভিন্ন ধৰণৰ ঘটনা এটা আৰু এটা ঘটনাৰ লগত আন এটা ঘটনাৰ লগত কি সম্পৰ্ক কেনেকৈ কি চাৰিওপাশে কি ধৰণৰ ঘটনাবিলাক বা বস্তুবিলাক একে অপৰৰ ওপৰত নিৰ্ভৰশীল সেই গোটেইবিলাক বস্তু বৈজ্ঞানিক দৃষ্টিভংগীৰে পাঠদান কৰিব লাগিব যাতে সিহঁতৰ বৈজ্ঞানিক দৃষ্টিভংগীৰ উন্নতি সাধন ঘটে। শিক্ষকজনে যেতিয়া পাঠ্যক্ৰমটো বনাব তেতিয়া এই গোটেইকেইটা লক্ষ্য মন ৰাখি পেলাই সেই পাঠ্যক্ৰমটো বনাব লাগে। প্ৰাথমিক পৰ্যায়ত বিজ্ঞানৰ ধাৰণা। মূলতঃ প্ৰাথমিক পৰ্যায়ত 9টা ধাৰণা আমি বৈজ্ঞানিক ধাৰণা পাব পাৰোঁ। যেনেকৈ প্ৰথমটো হৈছে সংগঠন। বস্তু বা ঘটনাসমূহৰ মাজত থকা বৈশিষ্ট্যৰ ওপৰত ভিত্তি কৰি সিহঁতক বিভিন্ন ভাগত ভাগ কৰা হয়। মানে কিছুমান বস্তু বিভিন্ন ধৰণৰ বস্তুৰ মাজত কি মিল আছে বা কি পাৰ্থক্য আছে তাৰ ওপৰত ভিত্তি কৰি কিছুমান বৈশিষ্ট্যৰ ওপৰত ভিত্তি কৰি শিক্ষকসকলে শিকাৰুক সেই বস্তুবিলাকক শ্ৰেণীবিভক্ত কৰিবলৈ দিব ক'ব পাৰে নিৰ্দেশ দিব পাৰে। যেনেকৈ সিহঁতক কিছুমান বিভিন্ন ধৰণৰ ফল ফুল বা পাত সংগ্ৰহ কৰিবলৈ ক'ব পাৰে আৰু সিহঁতক
কিবা বৈশিষ্ট্যৰ ওপৰত সিহঁতৰ আকাৰ আকৃতিৰ ওপৰত ভিত্তি কৰি পেলাই সিহঁতক বিভিন্ন ভাগত ভাগ কৰিবলৈ ক'ব পাৰে। ইয়াত সিহঁতক সংগঠন যোনটো মনোভাৱ সংগঠন মানে কেটেগৰাইজ কৰাটো সেইটো সিহঁতে উপলব্ধি কৰিব। কাৰণ আৰু প্ৰভাৱ মানে প্ৰতিটো প্ৰভাৱৰ এটা বা ততোধিক কাৰণ আছে। আমাৰ চাৰিওপাশে বা চাৰিওফালৰ পৰিৱেশত যি যি ঘটনা সংঘটিত হৈ থাকে তাৰ প্ৰতিটো সেইটো সংগঠনৰ পিছত এটা বা ততোধিক কাৰণ থাকে। তাৰ গোটেইখিনি কাৰণৰ ব্যাখ্যা বিজ্ঞানে দিব পাৰে। যেনেকৈ পুৰণা পাতবোৰ গছৰ ডালৰ পৰা কিয় সৰি পৰে অথবা ৰামধনুত কিয় বিভিন্ন ধৰণৰ ৰং দেখা যায় বা এই বিভিন্ন ধৰণৰ কিয়ৰ এটা এটাকৈ ব্যাখ্যা শিক্ষকজনে ছাত্ৰ ছাত্ৰীৰ লগত আলোচনা কৰিব পাৰে আৰু তেখেতে নিৰ্দেশ দিব পাৰে যে বীজ ৰোপণ কৰি পেলাই গছ এটা কেনেকৈ বৃদ্ধি ঘটে গছ এটাৰ। তেতিয়া শিকাৰুসকলে জানিব যে এটা গছৰ বৃদ্ধিৰ বাবে কি কি প্ৰয়োজন আৰু কিয় প্ৰয়োজন। তেতিয়া সিহঁতৰ মাজত কাৰণ আৰু প্ৰভাৱ সম্পৰ্কটো শক্তিশালী হ'ব, মানে সিহঁতে বুজিব পাৰিব। ইয়াৰ পিছৰ ধাৰণাটো হৈছে প্ৰণালী। পৰস্পৰ সম্বন্ধ মানে কিছুমান বস্তু পৰস্পৰ সম্বন্ধ থকা আৰু কেনেকৈ সিহঁতে এজনৰ ওপৰত আন এজন নিৰ্ভৰশীল হৈ পেলাই এটা প্ৰণালী গঠন কৰে সেইটোৰ ব্যাখ্যা শিক্ষকজনে দিব পাৰে। যেনেকৈ এটা পুখুৰীত বিভিন্ন ধৰণৰ প্ৰাণী থাকে, তেখেতে পুখুৰী প্ৰত্যক্ষ কৰাব নাপাৰিলেও একুৱেৰিয়াম দেখাব পাৰে। একুৱেৰিয়ামত বিভিন্ন ধৰণৰ জলজ উদ্ভিদ বা জলজ প্ৰাণী কেনেকৈ একেলগে বসবাস কৰে, কেনেকৈ সিহঁতে এজন এটা প্ৰাণী আন এটা প্ৰাণীৰ ওপৰত নিৰ্ভৰশীল সেই সম্পৰ্কে সিহঁতে ব্যাখ্যা দিব পাৰে। কেনেকৈ সেই বস্তুবিলাক এটা এটা বস্তু মিলি পেলাই এটা প্ৰণালী মানে এটা ছিষ্টেম হৈছে গঠন কৰিছে সেইটো ব্যাখ্যা শিক্ষকজনে ছাত্ৰ ছাত্ৰীৰ মাজত দাঙি ধৰিব পাৰে। ইয়াৰ পিছৰ ধাৰণাটো হৈছে মডেল, মানে এটা বাস্তৱ বস্তুৰ এটা নকল। ধৰি লওক এজন শিক্ষকে হাতীটো দেখাব নোৱাৰে, প্ৰত্যক্ষ কৰাব নোৱাৰে, কিন্তু হাতীৰ যদি এটা প্ৰতিচ্ছবি ছাত্ৰ ছাত্ৰীক দেখুৱায়, সৰু সৰু ল'ৰা ছোৱালীক দেখুৱায়, তেতিয়াহ'লে সৰু সৰু ল'ৰা ছোৱালীয়ে এটা ধাৰণা কৰিব পাৰিব যে হাতীটো দেখাত আচলতে কেনেকুৱা। বা সিহঁতক যদি মাটি বা কাগজেৰে ফল ফুল বা বিভিন্ন ধৰণৰ বস্তু যদি সিহঁতক বনাব দিয়ে তেতিয়াহ'লে সিহঁতে বাস্তৱ বস্তুটোৰ এটা প্ৰতিচ্ছবি বা এটা ধাৰণা সিহঁতে ল'ব পাৰে। তাৰ পিছৰ বৈজ্ঞানিক ধাৰণাটো হ'ল মাপকাঠি মানে স্কেল। ইয়াৰ মানে হৈছে পৰিমাণগত মূল্যায়ন। ছাত্ৰ ছাত্ৰীসকলক সিহঁতৰ সহপাঠীৰ উচ্চতা বা ওজন এইবিলাক যোগ কৰিবলৈ নিৰ্দেশ দিব পাৰে শিক্ষকজনে, অথবা কেতিয়াবা ঠাণ্ডা পানী আৰু গৰম পানীৰ তাপমাত্ৰা কিমান সেইটো শিক্ষকজনে নিজে প্ৰত্যক্ষ কৰাব পাৰে। ইয়াৰ ফলত কি হয় যে ছাত্ৰ ছাত্ৰীসকলে জানিব পাৰিব যে এটা এটা পদাৰ্থৰ গুণ বেলেগ বেলেগ মাপকাঠি বেলেগ বেলেগ স্কেলেদি আমি জোখোঁ বা জোখা হয়। সেই মূল্যায়ন কৰাৰ ধাৰণাটো শিকাৰুসকলৰ মাজত মানে হ'ব পাৰে, সেইটো জন্মিব পাৰে, সিহঁতে এটা মূল্যায়ন কৰা ধাৰণা ল'ব পাৰিব। গঠন প্ৰণালী আৰু ক্ৰিয়া, বস্তুৰ আকাৰ আকৃতিৰ লগত তাৰ ক্ৰিয়াকলাপৰ এটা সম্বন্ধ আছে। যেনেকৈ মানুহৰ হাত দুখন বা বেলেগ জীৱ জন্তুৰ সমুখৰ ভৰি দুখন কেনেকুৱা আকাৰ, সিহঁতৰ গঠন কেনেকুৱা, লগতে সিহঁতে কেনেকুৱা ধৰণৰ কাৰ্য সম্পন্ন কৰে সেইটো বৰ্ণনা দিব পাৰে, সেইটো ব্যাখ্যা শিক্ষকসকলে দিব পাৰে। আৰু লগতে ভেকুলীৰ ভৰি আৰু পেংগুইনৰ ভৰি দুখনৰ মাজত কিবা সদৃশ আছে বা কি পাৰ্থক্য আছে সেই গোটেই বস্তুবিলাক ছাত্ৰ ছাত্ৰীক বুজাব পাৰে আৰু
পিকচার দি পেলাই হিহঁতক দেখুৱাব পাৰে যে সিহঁতে কি কি কাম সম্পন্ন কৰে। পৰৱৰ্তী ধাৰণাটো হ'ল পৰিৱৰ্তন। প্ৰকৃতি ক্ৰমাগত পৰিৱৰ্তনশীল। কিছুমান পৰিৱৰ্তন প্ৰত্যক্ষ কৰিব পৰা যায় আৰু কিছুমান প্ৰত্যক্ষ কৰা নাযায়। কিছুমান পৰিৱৰ্তন ইমান সূক্ষ্ম হয় যে সেইটো আমাৰ চকুতে নপৰে। এটা মঠৰ পৰা কেনেকৈ এটা পখিলা হয় শিক্ষকজনে শিকাৰুক সেইটো প্ৰত্যক্ষ কৰিব দিব পাৰে যে কেনেকৈ সিহঁতৰ পৰিৱৰ্তন হৈছে, সিহঁতৰ আকাৰ আকৃতি কেনেকুৱা ধৰণৰ পৰিৱৰ্তন হৈ থাকে, বা শিকাৰুসকলক এনেকুৱা নিৰ্দেশ দিব পাৰে যে সিহঁতৰ চাৰিওফালে কেনেকুৱা ধৰণৰ পৰিৱেশ, কি কি ধৰণৰ পৰিৱৰ্তন সিহঁতে লক্ষ্য কৰে। সেইবিলাকক এটা তালিকা শিক্ষকজনে বনাবলৈ নিৰ্দেশ দিব পাৰে। ভিন্নতা। বিশ্বৰ সকলো বস্তু বা প্ৰাণীৰ নিৰ্দিষ্ট গুণাগুণ বৈশিষ্ট্য আছে যিটো সিহঁতক এটাৰ পৰা আনটো পৃথক কৰি তোলে। কাৰণ দুটা টুইনছৰ মাজতো ভিন্নতা আমি লক্ষ্য কৰিব পাৰোঁ। ভিন্নতা মানে কিছুমান বিভিন্ন ধৰণৰ বস্তু আছে, সিহঁতৰ গুণাগুণ একেধৰণৰ দেখাত হ'লেও সিহঁতে বিভিন্ন ধৰণৰ হয়, সিহঁতৰ মাজতো পাৰ্থক্য থাকে। এনেকুৱা ধৰণৰ কিছুমান উদাহৰণ দি পেলাই মানে শিক্ষকজনে শিকাৰুক সেই ভিন্নতাটো লক্ষ্য কৰাব পাৰে যে পানীৰ পৰা কেনেকৈ পানী কেনেকৈ বাষ্পীভূত হয় বা পানীৰ পৰা কেনেকৈ বৰফ হয়। এই গোটেইবিলাক বস্তু বিভিন্ন মানে সিহঁতৰ ষ্টেটটো, সিহঁতৰ পদাৰ্থৰ যোনবিলাক পৰ্যায়, সেই পৰ্যায়বিলাক ভিন্নতাটো শিক্ষকে ছাত্ৰ ছাত্ৰীক বুজাব পাৰে। তেনেকৈ ছাত্ৰ ছাত্ৰীক যে আমাৰ বৈজ্ঞানিক বা আমাৰ পৰিৱেশৰ ভিতৰত কিমান ধৰণৰ ভিন্ন বস্তু আছে তাৰ এটা ধাৰণা এটা হ'ব। বৈচিত্ৰ। প্ৰাণী জগতৰ একাধিক ৰূপ। প্ৰকৃতিৰ সকলো জীৱৰ জীয়াই থকাৰ বাবে বৈচিত্ৰতা অৱলম্বন কৰা অতি গুৰুত্বপূৰ্ণ। আগতে যোনটো উল্লেখ কৰিলোঁ যে একুৱেৰিয়াম, তাতেও বৈচিত্ৰ আমি দেখা পাওঁ। তাতে বিচিত্ৰতা, বিভিন্ন ধৰণৰ প্ৰাণীৰ মাজতো বিচিত্ৰতা থাকে। সেই বিচিত্ৰতা এটা এটা প্ৰাণীক বৈশিষ্ট্য মানে গুৰুত্বপূৰ্ণ কৰি তোলে। আৰু সেই বিচিত্ৰতা সিহঁতক জীয়াই থাকিবৰ কাৰণে কিয় প্ৰয়োজন সেইটো শিক্ষকসকলে ব্যাখ্যা দিব পাৰে ছাত্ৰ ছাত্ৰীৰ আগত। এতিয়া আমি বিজ্ঞানৰ পাঠ্যক্ৰম পৰিকল্পনাৰ লগত জড়িত কিছুমান সমস্যা আলোচনা কৰিম। প্ৰথমতে আহিছোঁ থিম ভিত্তি বনাম বিষয়কেন্দ্ৰিক। শিক্ষাৰ প্ৰতিটো পৰ্যায়ত থিম শিক্ষণ আৰু বিভিন্ন বিষয়ৰ মাজত সমন্বয়ৰ লগতে ইয়াৰ বাবে উপযুক্ত পৰিকল্পনাৰ প্ৰয়োজন। মানে এটা থিমৰ লগত জড়িত থকা কিছুমান বিষয়বস্তু কেনেকৈ এটা থিমৰ লগত জড়িত হৈ থাকে, বা এটা বিষয়ৰ লগত আন এটা বিষয় কেনেকৈ সম্পৰ্ক, সেই সম্পৰ্কবিলাক বিভিন্ন ধৰণৰ পদ্ধতিৰে শিক্ষকজনে ছাত্ৰ ছাত্ৰীৰ আগত দাঙি ধৰিব পাৰে। আৰু কেনেকৈ এটা বিষয়বস্তু বহুত সহজতে ছাত্ৰ ছাত্ৰী ল'ব পাৰিব, এটা আয়ত্ত কৰিব পাৰিব, সেই সম্পৰ্কে শিক্ষকজনে মন দিব লাগিব। সিহঁতে সহজৰ পৰা কঠিনলৈ যাব লাগিব। কেনেকৈ বিভিন্ন বিষয়ৰ মাজত এটা সম্পৰ্ক বা সংযোগ থাকে, সেই সংযোগটো বিভিন্ন ধৰণৰ উদাহৰণেৰে ল'ৰা ছোৱালীক বুজাব লাগিব। তাৰ পিছৰ সমস্যাটো বা ইছ্যুটো হৈছে পাঠ্যপুথি আৰু কাৰ্যপত্ৰ। কাৰ্যপত্ৰ ইংলিছত আমি ৱৰ্কশ্বীট বুলি কওঁ। এই দুটাৰ ব্যৱহাৰ সীমিত থকা প্ৰয়োজন। মানে কেৱল বিজ্ঞান শিক্ষাত যদি আমি পাঠ্যপুথি অৱলম্বন কৰোঁ, তেতিয়াহ'লে আমি গোটেই বিজ্ঞানৰ যোনটো জ্ঞান আমি ছাত্ৰ ছাত্ৰীক দিব নোৱাৰিম। বিজ্ঞানৰ ক্ষেত্ৰত কিছুমান বাহিৰৰ বস্তু, বাহিৰৰ জ্ঞানো ল'ৰা ছোৱালীক দিব লাগে। তাৰ সংলগ্ন এটা বিষয়বস্তু সংলগ্ন থকা যিমান তথ্য ল'ৰা ছোৱালীৰ আই কিউ লেভেল চাই পেলাই সিহঁতক দিব লাগে। উদঘাটন বা তদন্তকাৰী কামত ইয়াৰ সহায় লোৱা উচিত। যেতিয়া সিহঁতে কিবা আৱিষ্কাৰ কৰিব যাব বা কিবা উদঘাটন কৰিব, তদন্ত কৰিব, তেতিয়া পাঠ্যপুথিৰ
প্ৰয়োজন আছে, তেতিয়া পাঠ্যপুথি অৱলম্বন কৰিবলৈ শিক্ষকজনে ছাত্ৰ ছাত্ৰীক নিৰ্দেশ দিব পাৰে। বিজ্ঞান শিক্ষাক পৰিকল্পনা কৰাৰ সময়ত এই সম্পদবিলাক ব্যৱহাৰ কৰা উচিত। বিজ্ঞান কাৰ্যকলাপত সাৱধানতা। বিজ্ঞান শিক্ষা সংক্ৰান্ত সকলো কামত সাৱধানতা অৱলম্বন কৰাটো জৰুৰী আৰু শিকাৰুৰ সাৱধান প্ৰক্ৰিয়া প্ৰত্যক্ষ কৰাত উৎসাহ দিয়া উচিত, কাৰণ কিছুমান বিজ্ঞানৰ এক্সপেৰিমেণ্টছ আছে যিবিলাক ৰাসায়নিক কিছুমান বস্তুৰ পৰা আঁতৰত ৰাখিব লাগিব সৰু সৰু ল'ৰা ছোৱালী, অথবা শিক্ষকজনে নিজে থিয় হৈ পেলাই সিহঁতক সেই বস্তুবিলাক পৰীক্ষা নিৰীক্ষা কৰাত লক্ষ্য ৰাখিব লাগিব, যাতে সিহঁতি কোনো ধৰণৰ ল'ৰা ছোৱালী কোনো ধৰণৰ ক্ষতি নহয়। আমাৰ শেষৰ টপিকটো হৈছে বিজ্ঞান পাঠ্যক্ৰম পৰিকল্পনাৰ উপকাৰিতা। বিজ্ঞান পাঠ্যক্ৰম পৰিকল্পনা বহুতো উপকাৰিতা আছে, যেনেকুৱা প্ৰথমটো হৈছে বৈজ্ঞানিক ভংগীত কাম কৰিবলৈ সক্ষম কৰি তোলে। বিজ্ঞান পাঠ্যক্ৰমটো এনেকুৱা ধৰণৰ বনোৱা উচিত যাতে সিহঁত ল'ৰা ছোৱালীৰ মাজত বৈজ্ঞানিক দৃষ্টিভংগীৰ উন্নতি সাধন ঘটে। বিভিন্ন ধৰণৰ ক্ৰিয়াকলাপ এই পাঠ্যক্ৰমত অন্তৰ্ভুক্ত কৰা উচিত, সেই ক্ৰিয়াকলাপৰ দ্বাৰা যাতে সিহঁতে তদন্তকাৰী মনোভাৱটো উদ্ঘাটন মনোভাৱটো আৰু বাঢ়ি উঠে। সিহঁতি যাতে উদ্ঘাটন কৰিবলৈ কিবা এটা নতুন আৱিষ্কাৰ কৰিবলৈ উৎসাহ পায়। পাঠ্যক্ৰমৰ বিভিন্ন বিষয় সংক্ৰান্তৰ মাজত তাৰতম্য বজাই ৰাখে, মানে পাঠ্যক্ৰমৰ বিভিন্ন এটা বস্তুৰ লগত এটা বিষয়বস্তুৰ লগত বেলেগ এটা বিষয়বস্তু কেনেকৈ সংযোগ, সিহঁতি কেনেকৈ এটা আনটোৰ লগত সম্পৰ্কিত, সেই সম্পৰ্কেও সেই পাঠ্যক্ৰমৰ পৰা এটা ধাৰণা হ'ব পাৰে। বিজ্ঞান আৰু প্ৰযুক্তিবিদ্যাৰ মাজত সমন্বয় গঢ়ি তোলে। তদন্ত ভিত্তিত কাৰ্যাৱলী সুবিধা প্ৰদান কৰে। আগতে ক'লোঁ যে বিজ্ঞান পাঠ্যক্ৰম এনেকৈ বনোৱা উচিত যাতে সিহঁতৰ তদন্তকাৰী মনোভাৱটো আৰু শক্তিশালী হয়। পৰিৱেশ উদ্ঘাটন আৰু তদন্তজনিত কাৰ্যকলাপ অন্তৰ্ভুক্ত কৰা উচিত। বৈজ্ঞানিক চিন্তাধাৰা আৰু কৌশল বিকাশ সাধনত সুযোগ প্ৰদান কৰে এই পাঠ্যক্ৰমটো। বিজ্ঞানৰ পাঠ্যক্ৰমটো বৈজ্ঞানিক চিন্তাধাৰা আৰু বিভিন্ন ধৰণৰ কৌশল, বিভিন্ন ধৰণৰ স্কিলছবিলাক আমি যোনবিলাক কওঁ, সেইবিলাক বিকাশ সাধনত বিজ্ঞানৰ পাঠ্যক্ৰম বহুতো উপকাৰী। আজি আমি পাঠ্যক্ৰম সম্পৰ্কে আলোচনা কৰিলোঁ। বিজ্ঞান পাঠ্যক্ৰম পৰিকল্পনা কৰোঁতে আমি কিছুমান সমস্যা মানি চলিব লাগিব আৰু সেইবিলাক লক্ষ্য কৰি আমি বৈজ্ঞানিক যোনটো পাঠ্যক্ৰম হয়, বিজ্ঞানৰ পাঠ্যক্ৰম, সেইটো বনাব লাগিব। আজি আমি ইয়াতে সামৰণি কৰিছোঁ। ধন্যবাদ।